এবার দামান গরম। যেমন কাম করবো, কাম না করলে ভাত খাওয়ানো যাবে না বলে করলো আর এইবার ধরে পাওয়া নাই। বহুত জীবনত কাম করলো, এইবার ধরে পাওয়া নাই। উৎকট গরমে দহিছে রাজ্যবাসীক, আৰু গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি সকলোৱে এতিয়া কিবা নহয় কিবা এটা পন্থা অৱলম্বন কৰিছে। কোনোৱে যদি গছৰ ছাঁত জিৰণি লৈছে, আন কোনোৱে শীতাপ নিয়ন্ত্ৰিত কক্ষত আশ্ৰয় লৈছে, আৰু আন কোনোৱে শীতল পানী খাই হ'লেও এই গৰমৰ পৰা পৰিত্ৰাণ পাব বিচাৰিছে। আৰু এই মুহূৰ্তত মই দেখুৱাব বিচাৰিছোঁ গাত ৰ'দ বৰষুণ নপৰা মানুহ। আৰু এই মুহূৰ্তত 37 ডিগ্ৰী চেলচিয়াছ তাপমান উঠিছে আৰু আজিৰ দিনটোত, আৰু 41 ডিগ্ৰী সৰ্বোচ্চ তাপমাত্ৰা উঠিব পৰা আজিৰ দিনটোত। আৰু এই মুহূৰ্ততো কিন্তু এইসকল শ্ৰমিকে এনেদৰে শীততাপ সকলো নেওচি কাম কৰি আছে, একোলে ভোটক্ষেপ নাই, তেওঁলোকে কেৱল কাম কৰি আছে। আৰু যি সময়ত সকলোৱে গৰমক দোহাই দি, আচলতে বিভিন্ন সময়ত তেওঁলোকে গৰমক দোহাই দি তেওঁলোকে কামৰ পৰা আঁতৰি আছে, আৰু সেই সময়ত কিন্তু এইসকল শ্ৰমিকে কাম কৰি আছে। কেনেকুৱা গৰমটো আজি, কেনেকুৱা গৰম দিছে? আৰু বহুত গৰম দিছে, বহুত গৰম। শীতত নলগা আচলতে ৰ'দ বৰষুণ তাপমান একোকে তেওঁলোকে কেৰেপ নকৰে, তেওঁলোকে তেওঁলোকৰ কাম কৰি যায়। আৰু এইসকল শ্ৰমিকে এনেদৰে দিনে ৰাতিয়ে মেহনত কৰে, যিকোনো বতৰতে তেওঁলোকে কাম কৰে। কেনেকুৱা বহুত গৰম, আগতে এনেকুৱা হোৱা নাই, আজি কেইদিনমান হ'ল, এক সপ্তাহ দি পূৰা গৰম চলি আছে। বৰষুণে হওক, বৰষুণে কাম কৰিব লাগিব, বৰষুণেও কাম কৰিব লাগিব। কাম নকৰিলে পেট নভৰে, নভৰে, পেট নভৰে। আমি ইয়াত দুখীয়া মানুহ, যিমান কাম কৰিব, কাম নকৰিলে ভাত খাব নোৱাৰো। আৰু আপোনালোকে ৰ'দ বৰষুণ মানে কথা নাই আৰু, কাম কৰিব? কাম কৰিমে। গৰমটো বেছি, কালি মানুহটো দুটা মানুহ মৰিব খুজিছিল, ইয়াতে কাম কৰোঁ চাইডত, চাইডত কাম কৰি থাকোঁ। মানে ৰ'দৰ মাজত মাথা চকু দি মোৰা মানুহটো মানুহ নোহোৱা হৈ গৈছিল, এনেকে তথাপি কাম কৰি আছে। আপোনালোকৰ গাত কি ৰ'দ বৰষুণ লাগে নে নালাগে বাৰু? বৰষুণ কামত লাগে, ৰ'দ বৰষুণ লাগে নে লাগে? কেনেকুৱা লাগে এইবাৰ, কেনেকুৱা পাইছে বাৰু? বহুত জীৱনত কাম কৰিলো, এইবাৰ ধৰে পাৱা নাই। প্ৰখৰ গৰম, আৰু এই গৰমত শ্ৰমিকসকলে কিন্তু কাম কৰিয়ে আছে, কাৰণ তেওঁলোকৰ উপায় নাই। তেওঁলোকৰ গাতো তাপ আচলতে বৰষুণৰ আঁচুৰ পৰাই, কিন্তু তেওঁলোকে সেইবোৰ কেৰেপ নকৰে। আৰু আজিৰ দিনটোত 37 ডিগ্ৰী তাপমান এই মুহূৰ্তত দেখা গৈছে, আৰু 41 ডিগ্ৰীলৈ উৰ্ধগামী হোৱাৰ সম্ভাৱনা আছে, আৰু বতৰ বিজ্ঞানৰ ফালৰ পৰাও এই কথা জানিব পৰা গৈছে। গতিকে এইসকল লোকে আচলতে আমি যিধৰণে গৰম গৰম বুলি কাম নকৰোঁ বা আঁতৰি থাকোঁ, কিন্তু এখেতসকলে কিন্তু গৰমতো কাম কৰি থাকে। আৰু যোৱাকালিৰ দিনটোত 2জনকৈ শ্ৰমিকে এই গৰমৰ কাৰণে ঢলি পৰা বুলি আমি জানিব পাৰিছোঁ। গতিকে প্ৰখৰ গৰমে এতিয়া সকলো শ্ৰেণীৰ লোককে আচলতে দগ্ধ কৰি তুলিছে, আৰু এক প্ৰকাৰ অগ্নিদগ্ধ হোৱাৰ লেখীয়া হৈছে। আৰু তেনে সময়ত এচাম লোকে এনেদৰে কামৰ মাজতে আবদ্ধ আছে, আৰু এইসকল লোককে কোৱা হয় ৰ'দ বৰষুণ নলগা লোক। আৰু এইসকল লোকে আচলতে শ্ৰম আৰু মেহনতিৰে আচলতে দেশৰ হৈ কাম কৰে। আৰু আজিৰ দিনটোত এনেদৰে গৰমক নেওচা দি এইদৰে ৰাজপথৰ কাম কৰি থকা দেখা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।